মই আহিছিলোঁ আপোনালোকৰ পবিতৰা ফালে, পবিতৰা অলপ পাৰ কৰি কিনে। তো দৃশ্যবোৰ ইয়াতে হৈছে এনেধৰণৰ, বানপানী হৈছে, বানপানী হৈ কিনে মানে অনিষ্ট, বহুত বেছি অনিষ্ট। আপোনালোকে চাব পাৰে যে গোটেই পানী উঠি গৈছে, এইবিলাক খেতি পথাৰ আছিল, নাও চলাই আছে, এতিয়া মাছ মাৰি আছে। মেইন অসুবিধা হৈছে আপোনালোকৰ এই পশুধনবিলাকৰ, সিহঁতে আগতে এই য'ত বানপানী হৈছে তাতে ঘাঁহ খাইছিল, বাট এতিয়া ৰাস্তাত থাকিব লগা হৈছে, আৰু যিবোৰ মানুহ আছিল ৰাস্তাত আহিব লগা হৈছে। আজি ইয়াতে অহাৰ মোৰ উদ্দেশ্য বেলেগ আছিল, বাট ইয়াতে এটা বস্তু দেখা পাই বেয়া লাগিছে যে মানুহবিলাকৰ অনিষ্ট বহুত হৈছে। তো মোৰ ভাইটি ইউটিউবাৰ এজন আছে, A01 বাইকাৰ চিটি, তাৰ ইউটিউব চেনেল এটা আছে। তো তাতে ই এটা ডনেশ্যন কেম্পেইন চলাই আছে। তো আপোনালোকে যদি বিচাৰে তাতে অলপ যি আপোনালোকৰ সামৰ্থ্য হয় সেই হিচাপত তাতে ডনেশ্যন দিব পাৰে। মই আপোনাক গুগল পে' বা ফোনপে' লিংকটো তলত প্ৰভাইড কৰি দিম। সেই পইচা জমা কৰি কেনে তেখেতসকলে ইয়াতে অলপ ফ্লাড ডনেশ্যন, অলপ ৰিলিফ দিব আহিব পাৰিব। আপোনালোকে চাব পাৰে। গোটেই পানী পানী হৈ গৈছে, এতিয়াতো পানী কমিছে আপোনালোকৰ, বাট যেতিয়া পানী হৈছিল তো এইটো যিটো আপোনালোকে ৰাস্তা দেখা পাই আছে এই ৰাস্তাৰ ওপৰলৈকে পানী উঠিছিল। এইবিলাক মানুহ আগতে ইয়াৰে চাইডে চাইডে আছিল, ইফালে আছিল ইফালে আছিল, বাট এতিয়া উপায় নোহোৱা হৈ কিনে চব ৰাস্তাত উঠি আহিব লগা হৈছে। ডাঙৰ ডাঙৰ জালেৰে মাছ মাৰি আছে ইয়াতে। এই গোটেইবিলাক খেতি পথাৰ আছিল, যিবিলাক মানুহ আপোনালোকৰ ৰাস্তাত উঠি আহিছে তেখেতসকলৰ বিজুলী বাতি নাই। তো তেখেতসকলে আপোনালোকৰ যিটো চ'লাৰ পেনেল আছে সেই চ'লাৰ পেনেলেদি বিজুলী লৈ আহিছে। মানুহবিলাকৰতো বাদ দিয়ক, তেখেতসকলক হয়তো আপোনালোকে বা বেলেগ ইউটিউবাৰ বা বেলেগ কোনো মানুহে ডনেশ্যন দি আছে বা বান সাহাৰ্য দি আছে, কিন্তু প্ৰব্লেম হৈছে যিবিলাক পশুধন আছে গৰু ছাগলীবিলাকৰ কি হ'ল যে খাবৰ কাৰণে ঘাঁহ নাই, সিহঁতৰ কাৰণে এক্সট্ৰাকৈ ঘাঁহ কিনিব লগা হৈছে, ঘাঁহ কিনি বেলেগ জেগাৰ পৰা আনি কেনে ইয়াতে খুৱাব লগা হৈছে। তো চিটুৱেশ্যনটো আমাৰ অসমৰ বানপানীৰ বহুত বেছি বেয়া হৈ গৈছে। এইবিলাক ঘাঁহ কিনি আনি কেনে গৰুবিলাকক দিছে, আৰু যাৰ ঘাঁহ খেৰ যিবিলাক জমা আছিল সিহঁতে ওলাই দি আছে। আজিৰ ব্লগটো আছিল অকল বানপানীৰ ওপৰতে, আৰু এই ভিডিঅ'টো মই বেছি লম্বা নকৰি কেনে ইয়াতে সামৰিব ওলাইছোঁ। যদি আপোনালোকে A01 বাইকাৰ্ছৰ এই ইনিচিয়েটিভটোত অলপমান সহায় কৰিব বিচাৰে তেতিয়াহ'লে মই গুগল পে' আৰু ফোনপে' নাম্বাৰটো তলত প্ৰভাইড কৰি দিম। আপোনালোকৰ এটা সৰু সহায় তেখেতসকলৰ বহুত হেল্প কৰিব। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে তলত গৈ তাতে ডনেশ্যন দিব পাৰে। তো আজিৰ কাৰণে এৰিছোঁ।